কাজিরঙাত বন্যজীবর সুরক্ষার সরব হল বিধায়ক প্রদীপ হাজরিকা। উজনি অভিমুখী বিধায়কজনে কাজিরঙার বান পরিস্থিতি বুঝ লোয়ার সকলকে কাজিরঙাত বানর সময় যান বাহনের গতিবেগ কম করবলে আহ্বান জানায়। কাজিরঙা আমার সম্পদ, হেয়ে সকলকে এই সম্পদের সুরক্ষা করবলে আহ্বান বিধায়কগীর। উল্লেখ যে শেহতিয়া বানত এডাল অজগর পশুর মৃত্যু হয়েছে গাড়ির খুন্দাত, হে সকলে যাতে নিয়ম মানি কাজিরঙার রাজপথ পার হয় তার আহ্বান বিধায়কগীর। মই এটাই কথাই মানে কব বিচাৰিছো যে আমাৰ প্ৰত্যেক বছৰে বানপানী আহে। বানপানীটো অসমৰ মানে এটা নিয়মীয়া, এটা হৈছে ৰেগুলাৰ ফেনোমেনন, এইটো ৰেগুলাৰলি এইটো থাকে, নিয়মীয়াকৈ থাকে, প্ৰত্যেক বছৰতে বানপানী আহে। আৰু বানপানীৰ সময়ত বানপানী আমাৰ অসমৰ সকলোৰে কাৰণেই এইটো এটা দুখৰ কথাই, মানে দুখটো কঢ়িয়াই আনে, কিন্তু সেই ব্ৰহ্মপুত্ৰখনে আকৌ অসমৰ সম্পদো হয়। আৰু ঠিক তেনেকৈ কাজিৰঙাখন, কাজিৰঙা আমাৰ এটা ডাঙৰ সম্পদ, আৰু আমাৰ ৰাজ্যখনৰে নহয়, উত্তৰ পূৰ্বাঞ্চলৰে নহয়, ভাৰতবৰ্ষৰে এটা মানে ডাঙৰ সম্পদ এটা এইটো। আৰু এই সম্পদক লৈ পেলাই আমি সদায় গৌৰৱ কৰি থাকোঁ। এতিয়া ইয়াতে ৰাজ্যিক পৰ্যায়ৰ হওক, আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ হওক, যিবিলাক বাহন এই কাজিৰঙাৰ মাজেদি মানে চলিব লগা হয়, এতিয়ালৈকে কোনো ইয়াৰ অল্টাৰনেটিভ মানে এই কাজিৰঙাৰ মাজৰ পৰা এই পথটো উলিয়াই পেলাই ছাইডেদি নিয়া বা ওপৰেদি নিয়া চৰকাৰৰ যিবিলাক পৰিকল্পনা আছে, এই পৰিকল্পনাবিলাক এতিয়াও বাস্তৱ হোৱা নাই, বাস্তৱত অহা নাই, হয়তো নিয়েৰ ফিউচাৰত এইটো আহিব পাৰে। কিন্তু এতিয়া মই ভাবোঁ যে যিহেতু ইয়াত আমাৰ জীৱ জন্তু এই নেশ্যনেল পাৰ্কখনত সংখ্যাও বৃদ্ধি হৈছে, এতিয়া মই শুনিবলৈ পালোঁ, আপোনালোকৰ পৰাই শুনিবলৈ পাইছোঁ যে এটা পাইথন, এটা অজগৰ সাপ এটা গাড়ীয়ে চেপি পেলাই আজি কেইদিনমানৰ আগতে মাৰিছে, আৰু অন্য জীৱ জন্তু গাড়ীৰ খুন্দাত মানে তেনেকুৱা আহত হ'বলগীয়া হৈছে। এতিয়া সেইকাৰণে মই ভাবোঁ যে আমাৰ গোটেই ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিবিলাক গাড়ী চলে বা ৰাজ্য পৰ্যায়ৰ চলে বা আমাৰ ডিষ্ট্ৰিক্ট পৰ্যায়ৰ যিবোৰ গাড়ী চলে, অন্ততঃ কাজিৰঙাটো পাৰ হৈ যোৱাৰ সময়ত তেওঁলোকে মানে খুব লিমিটেড স্পীডত যোৱা ভাল, তেওঁলোকে স্পীড যাতে হেৰি নহয়। আৰু মই শুনিবলৈ পাইছোঁ যে ইয়াত আমাৰ ফৰেষ্টৰ যিখিনি মানুহ আছে কাজিৰঙাত, সেই মানুহখিনিৰ কথাও মানে গাড়ীবিলাকে শুনা নাই, মানে চালকবিলাকে শুনা নাই। সেইকাৰণে মই ভাবোঁ যে এইটো এটা অত্যন্ত বেয়া কথা হৈছে, আমি সকলোৱে সাৱধান হোৱা ভাল, আমাৰ সম্পদটো যাতে কোনো ধৰণৰ অপকাৰ নহয়, আৰু এই সম্পদটোক আমি কেনেকুৱা ধৰণে ভালকৈ ৰাখিব পাৰোঁ এইটো অকল চৰকাৰৰ দায়িত্ব নহয়, আমাৰ পাব্লিকৰো সম্পূৰ্ণ দায়িত্ব আছে। সেইকাৰণে আমি সকলোৱে ইয়াৰ যাতে আমি দায়িত্ব লৈ পেলাই এনেকুৱা ধৰণৰ যাতে নহয়, এইটো সময়তে বানপানীৰ সময়ত এই সাৱধান হোৱাটো প্ৰতি যাতে প্ৰত্যেকে লক্ষ্য ৰাখে, তাৰ কাৰণে মই এটা নিবেদন জনাইছোঁ। মই আহি আছোঁ, এটা মই খুব বিশেষ কামত আহিছোঁ, আমাৰ সত্ৰৰ কামত আহি আছোঁ, মই মানে আজি গোলাঘাটলৈ যামগৈ, সেইকাৰণে বাটতে আপোনালোকক এই কেষাৰ কথা কৈ পেলাই ৰাইজৰ মানে যাতে সহযোগ এইটো সময়ত পোৱা হয়, এইটো আমি তেখেতসকলৰ পৰা কামনা কৰিলোঁ। পীয়ূষ দাস, লোকেলি 3, কাজিৰঙা।